উপস্থিত অধ্যক্ষ মহোদয় আৰু মোৰ শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল আৰু মোৰ মৰমৰ বন্ধু বান্ধৱী তথা ভাইটি ভণ্টীসকল আৰু প্ৰাক্তন দাদা বাইদেউসকল, আজি মনটো বহুত বেছি বেয়া লাগিছে। কাৰণ আজি আমাৰ বিদায়ৰ দিন। বিদায় মানেই হ'ল দুখ, বিদায় মানেই হ'ল কষ্ট, আৰু বিদায় মানেই হ'ল এক বিষাদৰ ভৰ্তিন। যিদিনাখন এইখন বিদ্যালয়ত প্ৰথম ভৰি দিছিলোঁ সেইদিনাখন খুব বেছি মনটো ভাল লগাও নাছিল। আজি যিখন মহাবিদ্যালয় ত্যাগ কৰি যাব ওলাইছোঁ বহুত বেছি বেয়া লাগিছে। মনত ৰৈ যাব শিক্ষাদান কৰি থাকোঁতে ছাৰ বাইদেউসকলৰ লগত খেল ধেমালি কৰা দিনবোৰ আৰু বন্ধু বান্ধৱীসকলৰ লগত ডিপাৰ্টমেণ্টত মৰা আড্ডাবোৰ আৰু বিশেষকৈ আমাৰ হোষ্টেলত থকা দিনবোৰৰ কথা। আমি বিভিন্ন জেগাৰ পৰা বিভিন্ন জনজাতিৰ সকলো ছাত্ৰীসকলে আমি যিদৰে এখন ঘৰত থাকোঁ সেইদৰে আমি হোষ্টেলত নিজৰ বাই ভনী হিচাপে যেনেকৈ আছিলোঁ আৰু আমাৰ হোষ্টেল মেমে আমাক সকলো ক্ষেত্ৰতে সকলো কামতে যিদৰে আদেশ দিছিল, আমাৰ যতন লৈছিল, আমাৰ মৰম কৰিছিল, সেইবোৰ আমি কেতিয়াও পাহৰিব নোৱাৰোঁ। সেইবোৰ আমাৰ মনত মধুৰ স্মৃতি হৈ ৰ'ব। আৰু যদি অজানিতে শিক্ষাগুৰুসকলকে হওক, দাদা বাইদেউ, বন্ধু বান্ধৱী, ভাইটি ভণ্টীসকলকে হওক, অজানিতে যদি নাজানি কিবা বেয়াকৈ কৈছিলোঁ তাৰ বাবে আজি সকলোৰে ওচৰত ক্ষমা বিচাৰিছোঁ। আৰু যদি আমি জানিয়ে হওক বা নাজানিয়ে হওক, আমি শিক্ষাগুৰুসকলৰ পৰা যিষাৰ গালি শুনিব পাইছিলোঁ আজিৰ পৰা আমি সেই গালি কেতিয়াও শুনিব নাপাম। আৰু আমি মন গ'লেও এইখন মহাবিদ্যালয়ত আৰু ক্লাছ কৰিব নাপাম। সেই দিনকেইটা বহুত মধুৰ স্মৃতি হৈ ৰ'ব। আৰু মই শিক্ষাগুৰুসকলক এটাই অনুৰোধ কৰোঁ, আৰু কেইদিনমান পিছত আমাৰ স্থান বেলেগ ছাত্ৰ ছাত্ৰী আহি লৈ ল'ব, আমাক প্লিজ কেতিয়াও পাহৰিও নাযাব। আৰু শিক্ষাগুৰুসকলে যিখিনি জ্ঞান দিলে সেইখিনি জ্ঞান অকল কিতাপৰ জ্ঞানেই নাছিল, বহুতো বাহিৰা জ্ঞানো দিছিল। সেইখিনি সকলোবোৰ মোৰ মনত বহুত স্মৃতি হৈ ৰ'ব আৰু সেইখিনি বহুত অতুলনীয় হৈ ৰ'ব। আৰু আমাৰ বিশেষকৈ হোষ্টেলত থকা দিনবোৰ, হোষ্টেলত কটোৱা দিনবোৰ আৰু হোষ্টেল মেমক বিশেষকৈ বহুত মনত পৰিব। আৰু মেমে আমাক বহু ক্ষেত্ৰতে সহায় কৰিছিলে, ভাল বেয়া হওক সকলোবোৰতে আমাক সহায় কৰিছিলে। যদি মেমক অজানিতে কিবা কৈছিলোঁ তাৰ বাবে ক্ষমা বিচাৰিছোঁ। আৰু মই শেষত মোৰ চৰচিত কবিতা এটি আবৃত্তি কৰি মোৰ বক্তব্যটো সামৰণি মাৰিব বিচাৰিছোঁ। খন্তেকতে আৱেগিক হৈ পৰা ডেইজিয়েনো কেনেধৰণৰ কবিতা পাঠ কৰে আহকচোন আমিও শুনি চাওঁ। আচলতে কিছুমান মুহূৰ্ত আহে যিবোৰ মুহূৰ্তত আমিও আৱেগিক হৈ পৰোঁ, বিশেষকৈ আজিৰ নিচিনা মুহূৰ্তবোৰত। ঠিক আছে, ধেমাজি কমাৰ্চটো লগাই দিলে হ'ব, ধুনীয়া হৈছে। কমাৰ্চটো লগাই দিবা, মৰমৰ ধেমাজি কমাৰ্চ কলেজ, ঠিকে আছে ছাৰ। কবিতাৰ শিৰোনাম ধেমাজি কমাৰ্চ কলেজ। অ'কে, মৰমৰ ধেমাজি কমাৰ্চ কলেজ, অপ্ৰত্যাশিতভাৱে লগ পাইছিলোঁ তোমাক, মনত আছেনে তোমাৰ 2017 চনৰ সেই উজ্জ্বল ৰাতিপুৱাবোৰৰ কথা। নৱাগত হিচাপে থিয় দিছিলোহি তোমাৰ বুকুত, আৰু তাৰপিছত তুমি আমাকো বান্ধি পেলাইছিলা তোমাৰ নিয়মৰ শিকলিৰে। মনত আছেনে তোমাৰ হাতত হাত ধৰি স্নাতক বৰ্ষৰ প্ৰথম বাৰ্ষিকৰ পৰাই আৰম্ভ কৰিছিলোঁ কৃষ্ণচূড়াৰ দেশৰ গান, সাগৰ দেখা নাই। মই কিন্তু তোমাৰ কাষলৈ আহি চিনাকি হ'লোঁ এখন সপোনৰ সাগৰত, য'ত অৰ্হণিতে ঘূৰি ফুৰে বহুত সপোন সন্ধানী পখিলা। পল পল কৰি সময়বোৰ আগবাঢ়ি গৈছিল, আমাৰ ক্লাছ
আচৰণবোৰ। কিন্তু আমাৰ এই দুৰ্বাৰ হেঁপাহক তুমিতো নিজেই দিয়াহিলা এক নৱ নৱ উৎসাহ। ধেমাজি কমাৰ্চ কলেজ, তুমি প্ৰাণৰো প্ৰাণ, এয়া আমাৰ বিদায় বৰ্ষ, কেনেকৈ এৰি যাওঁ তোমাক। আৰু তোমাৰ কোলাত লগ পোৱা চিৰনমস্য জ্ঞানৰ পূজাৰীসকলক কেনেকৈ এৰি যাম শ্ৰদ্ধাৰ ছাৰ বাইদেউসকলক, যিয়ে আমাৰ পাঠ্য জ্ঞানৰ উপৰিও আমাক শিকাইছিল জীৱন গঢ়াৰ সপোন, দেখুৱাইছিল জীৱনত সফলতা লাভৰ সেই চাবিপাত। সঁচাই আজি বহু আবেগিক হৈ পৰিছোঁ। এৰি যাব পাৰিমনে বন্ধুত্বৰ সেই এনাজৰিবোৰ? সেই বিদায় ক্ষণত পুনৰবাৰ সোঁৱৰিছোঁ তোমাক, তোমাক শতবাৰ ধন্যবাদ। তোমাৰ বুকুত প্ৰাণ পাই উঠক দেশৰ একো একোজন মানৱ সম্পদ, তাৰেই কামনা কৰিলোঁ। জয়টো ধেমাজি কমাৰ্চ কলেজ, জয় আই অসম।